এয়া দেখিবলৈ পাইছে ছাগলী ৰাতি খাবলৈ দিয়া হৈছে, দানা দিয়াৰ পিছত চাপৰ দিয়া বাকেট। ঠাণ্ডাটো কমাৰ কাৰণে টিপালবিলাক আঁতৰাই দিছোঁ, নহ'লে গুপগুপীয়া হয় গৰম। মেডিচিন ৰখা হৈছে ইয়াত, এনেকৈ ৰজাৰ লগত ফিক্স কৰি ৰখা হৈছে মেডিচিন, ৰজাৰ লগত লগাই থৈছোঁ মেডিচিনবিলাক, পেলাব নোৱাৰে নহ'লে এনেকৈ ওপৰত ৰাখিছিলোঁ পেলাই সিহঁতি। লাইটৰ চুইচ ষ্টেপ দানা দিয়া পাতৰ ঠাৰি দম বান্ধি গৈছে। ৰাতিৰ ভিউ ছাগলী গঁৰাল, ছাগলী বাদ দিয়া জেং এইবিলাক।